পাঠ্যসূচী 4, 5, 7 সম্প্ৰদায় সমাজ আৰু প্ৰাথমিক শিক্ষা তাৰ ভিতৰত আমি বিদ্যালয় ব্যৱস্থা খণ্ড 2 আছে গুট 6 শিক্ষক আৰু বিদ্যালয় বিষয় শিক্ষকৰ বৃত্তিগত বিকাশ বিদ্যালয় পৰিচালনাত বৃত্তিগত বিকাশৰ স্থান নিৰ্ণয় শিক্ষকসকল ৰাষ্ট্ৰৰ মধ্যমণি স্বৰূপ আজি উঠি অহা প্ৰজন্ম ভৱিষ্যতৰ দিশে সুচাৰুৰূপে পৰিচালিত কৰিবলৈ হলে বা আজিৰ উঠি অহা প্ৰজন্ম ভৱিষ্যতৰ কৰ্মপন্থাত নিজকে প্ৰকৃত ব্যক্তি হিচাপে স্বনিয়োজিত কৰিবলৈ হলে শিক্ষকসকলে এক বিশেষ ভূমিকা পালন কৰে যিহেতু দেশৰ উন্নয়ন স্কুলীয়া শিক্ষাৰ মানদণ্ডৰ ওপৰত নিৰ্ভৰ কৰে যি শিক্ষা আকৌ শিক্ষকৰ শিক্ষাৰ মানদণ্ডৰ ওপৰত নিৰ্ভৰশীল সেয়েহে শিক্ষকসকলক উপযুক্ত প্ৰশিক্ষণেৰে প্ৰশিক্ষিত কৰা প্ৰয়োজন যাতে তেওঁলোকে যোগ্যতা নবীন বা ছাতি কঢ়িয়াই আনে যিকোনো এখন দেশৰ এটা উৎকৃষ্ট উপাদানেই হ'ল তাৰ জনসংখ্যা আৰু সেই জনসংখ্যাৰ প্ৰকৃত ব্যক্তি বা উৎপাদনক্ষম ব্যক্তি আটাইখিনিকে শিক্ষকসকলে বিদ্যালয়ৰ শ্ৰেণীকোঠাৰ পৰা ভৱিষ্যত জীৱনত প্ৰকৃত খোজ দিয়াৰ ক্ষেত্ৰত উৎকৃষ্ট ভূমিকা পালন কৰে গতিকে আজিৰ প্ৰজন্ম ভৱিষ্যতৰ কাৰণে উৎপাদনক্ষম ব্যক্তি হিচাপে গঢ় দিয়াৰ ক্ষেত্ৰত শিক্ষকসকলে এটি উৎকৃষ্ট ভূমিকা পালন কৰে আৰু এই ক্ষেত্ৰত শিক্ষকসকলৰ বৃত্তিগত প্ৰশিক্ষণ খুবেই প্ৰয়োজনীয় যাৰ জৰিয়তে সেই ভৱিষ্যত প্ৰজন্মখিনিক সঠিক ৰাস্তাত সঠিক বাটত বাট বুলিবলৈ সহায় কৰে ইয়াৰ পিছত আহোঁ অসমত প্ৰাথমিক শিক্ষাৰ অৱস্থাৰ এক খতিয়ান আলোচনা কৰিবলৈ অসমত প্ৰাথমিক শিক্ষাৰ ব্যৱস্থা বা অৱস্থা ভাৰতৰ আন কিছুমান উন্নত ৰাজ্যৰ তুলনাত খুবেই নিম্নমানৰ 2001 চনৰ লোকপ্ৰিয়লৰ প্ৰতিবেদন মতে অসমৰ সাক্ষৰতাৰ হাৰ 73.18% যিটো দেশৰ গড় হাৰ 74.04%তকৈও কম অসমৰ প্ৰায়ভাগ ছাত্ৰ ছাত্ৰীয়ে অষ্টম শ্ৰেণী উত্তীৰ্ণ নহওঁতেই বিদ্যালয় এৰে বিদ্যালয় এৰাৰ সম্পৰ্কত কিছুমান কাৰক যেনে দাৰিদ্ৰতাই বিদ্যালয় এৰাৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলৰ এটা প্ৰধান কাৰক এই দাৰিদ্ৰতা নিৰ্ণয় কৰিবলৈ হ'লে আমি অভিভাৱকসকল তেওঁলোকৰ একোটা বছৰত বাৰ্ষিক আয় কিমান সেই দিশটোৰ ওপৰত চকু দিয়াটো দৰকাৰ গতিকে দাৰিদ্ৰতাই প্ৰতিজন শিশুৰ কাৰণে এক কথাত প্ৰধানতঃ গাঁও অঞ্চলৰ শিশুসকলৰ কাৰণে প্ৰধান হেঙাৰ স্বৰূপ দ্বিতীয় কথাত ক'বলৈ হ'লে আমি ক'ব পাৰোঁ কম বয়সত বিবাহ যিবোৰ অভিভাৱক সাক্ষৰ নহয় তেওঁলোকে ছোৱালীক এটি বোজা হিচাপত গণ্য কৰে এই ক্ষেত্ৰত যিমান সোনকালে সম্ভৱ হয় সিমান সোনকালে তেওঁলোকে ছোৱালীক আনৰ ঘৰলৈ বিয়া দিয়াৰ ক্ষেত্ৰত এতিয়া আগভাগ লোৱা দেখা যায় গতিকে কম সময়ত বিবাহৰ কাৰণে স্কুলৰ ছোৱালীয়ে অষ্টম শ্ৰেণীৰ পিছত বিদ্যালয় এৰা প্ৰাদুৰ্ভাৱ দেখা যায় ছাত্ৰ শাৰীৰিক অৱস্থা কিছুমান ছাত্ৰ শাৰীৰিকভাৱে অক্ষম সেই ছাত্ৰসকলে যিমানেই ডাঙৰ হৈ আহিব শৰীৰৰ বাধা সিমান পৰিমাণত বেছি হোৱা দেখা যায় গতিকে অষ্টম শ্ৰেণীৰ পিছত তেওঁলোকে স্কুল এৰি দিয়া দেখা যায় বিদ্যালয়ৰ পৰিৱেশৰ প্ৰতি আকৰ্ষণ হেৰুৱা ইত্যাদি এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ বিদ্যালয়ৰ পৰিৱেশ বৰ্তমান অসমৰ শিক্ষা ব্যৱস্থাত প্ৰধানতঃ প্ৰাথমিক শিক্ষা ব্যৱস্থাত বিদ্যালয়ৰ যিটো পয়ালগা স্বভাৱ এই স্বভাৱৰ কাৰণেও বেছিভাগ ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয় এৰি দিয়া দেখা যায় অষ্টম শ্ৰেণী পৰ্যন্ত ল'ৰা ছোৱালী কিছু ৰং ৰহইচ আৰু কিছু কালাৰফুল শ্ৰেণীকোঠা বিশেষকৈ বিচাৰে কিন্তু বৰ্তমান শিক্ষা ব্যৱস্থাৰ যিটো পয়ালগা স্বভাৱ উৎকৃষ্ট শ্ৰেণীকোঠাৰ অভাৱ উৎকৃষ্ট পোহৰৰ অভাৱ খোৱাপানীৰ অভাৱ পুৰণিকলীয়া শিক্ষাদান পদ্ধতি ইত্যাদিৰ কাৰণে প্ৰতিটো সময়তে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল বিদ্যালয় যাবলৈ অনীহা প্ৰকাশ কৰে আৰু ঠিক অষ্টম শ্ৰেণীৰ পিছতেই বিদ্যালয় এৰি আন কামত নিয়োজিত হোৱাত গুৰুত্ব আৰোপ কৰে বিদ্যালয় পৰিৱেশৰ প্ৰতি ভীতিৰ বহুতো কাৰণৰ ভিতৰত মূল কাৰণ হ'ল অক্ষম শিক্ষক এক কথাত ক'বলৈ হ'লে যদিও বৰ্তমান শিক্ষা ব্যৱস্থাই বিভিন্ন ধৰণৰ বৃত্তিগত প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছে কিন্তু প্ৰকৃত শিক্ষা
শিক্ষক গঢ়ি তোলাৰ ক্ষেত্ৰত কিছু কিছু ক্ষেত্ৰত আমি সফল হোৱা বুলিও এক কথাত ক'ব নোৱাৰোঁ তাৰ কিছুমান কাৰণ হ'ল অক্ষম শিক্ষক এজন শিক্ষক পূৰ্ণ পৰ্যায়ৰ বা সঁচা অৰ্থত শিক্ষক হ'বলৈ হ'লে তেখেতৰ কিছুমান গুণৰ বিশেষ প্ৰয়োজন সেই ক্ষেত্ৰত আমি ক'ব পাৰোঁ বিষয়ৰ ওপৰত পাৰদৰ্শিতা বা সঠিক জ্ঞান মনোবৈজ্ঞানিক চিন্তাধাৰা শিকোৱাৰ ক্ষেত্ৰত নতুন নতুন পদ্ধতিৰ ব্যৱহাৰ খেল ধেমালি চাৰুকৰলা আদিৰ জৰিয়তে শিক্ষাদানৰ মাধ্যম বা শিক্ষাদান কৰাৰ যিটো প্ৰয়াস সেই প্ৰয়াসটো সকলো ধৰণৰ শিক্ষকৰ গাতেই দেখা পোৱা নাযায় তাৰোপৰিও কিছুমান মানসিক শাস্তি শাৰীৰিক শাস্তি অনিয়মীয়া শ্ৰেণী শিক্ষক ইত্যাদিৰ কাৰণেও অষ্টম শ্ৰেণীৰ পিছত ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয় এৰি দিয়া দেখা যায় প্ৰাথমিক শিক্ষাই হ'ল সমগ্ৰ শিক্ষা ব্যৱস্থাটোৰ আধাৰশিলা এই আধাৰশিলাৰ মূল চাবিকাঠি শ্ৰেণীক শিক্ষকসকল সেয়েহে এই শিক্ষকসকলক উচিত বৃত্তিমুখী প্ৰশিক্ষণেৰে প্ৰশিক্ষিত কৰাটো অত্যন্ত জৰুৰী প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত শিক্ষকসকলৰ বৃত্তিমুখী প্ৰশিক্ষণ খুবেই প্ৰয়োজনীয় কিয়নো আজিৰ প্ৰাথমিক শিক্ষা গ্ৰহণকাৰী যিবোৰ ছাত্ৰ ছাত্ৰী সেইবোৰেই এটা সময়ত দেশৰ ভৱিষ্যত গতিকে সঠিক ৰূপত প্ৰাথমিক শিক্ষা দিব পাৰিলেহে আমি ভৱিষ্যতৰ দেশে একো একোজন সুনাগৰিক হিচাপে গঢ় দিব পাৰিম গতিকে প্ৰাথমিক শিক্ষাৰ শিক্ষক শিক্ষয়িত্ৰীসকলক বৃত্তিমুখী প্ৰশিক্ষণ খুবেই জৰুৰী 2010 চনৰ এপ্ৰিলৰ পৰা কাৰ্যকৰী হোৱা শিক্ষাৰ অধিকাৰ আইন RTI 2009ৰ মতে প্ৰতিজন স্কুলীয়া শিক্ষকে উপযুক্ত বৃত্তিমুখী প্ৰশিক্ষণৰ ডিগ্ৰী শিক্ষাৰ অধিকাৰ আইন বলবৎ হোৱাৰ 5 বছৰৰ ভিতৰত গ্ৰহণ কৰাটো বাধ্যতামূলক যাতে বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষাৰ লগতে ছাত্ৰ ছাত্ৰীসকলে উন্নত মানৰ শিক্ষাও লাভ কৰিব পাৰে কিন্তু কাৰ্যক্ষেত্ৰত দেখা পোৱা যায় বৰ্তমানেও কোনো বৃত্তিগত প্ৰশিক্ষণৰ অবিহনে যথেষ্ট সংখ্যক শিক্ষক শিক্ষয়িত্ৰীয়ে পাঠদানৰ কাৰ্যত নিয়োজিত হৈ আছে এজন কাৰ্যক্ষম শিক্ষক হ'বলৈ হ'লে বৃত্তিমুখী প্ৰশিক্ষণৰ লগতে সততা নিয়মানুৱৰ্তিতা পৰিষ্কাৰ পৰিচ্ছন্নতা উৎসৰ্গীকৃত মন নিৰপেক্ষতা মৰমীয়াল গুণ আদিও আয়ত্ত কৰাটো খুব প্ৰয়োজনীয় তথাপিও এজন অপ্ৰশিক্ষিত শিক্ষকতকৈ এজন প্ৰশিক্ষিত শিক্ষক অধিক কৰ্মপটু হোৱাৰ থল আছে যিহেতু এই প্ৰশিক্ষণে এই ব্যক্তিগত গুণবোৰ আয়ত্ত কৰাত সহায় কৰে বৃত্তিমুখী প্ৰশিক্ষণে প্ৰধানতঃ শিক্ষক শিক্ষয়িত্ৰীসকলৰ সুপ্ত প্ৰতিভা জাগ্ৰত কৰাৰ উপৰিও প্ৰয়োজনীয় সততা নিয়মানুৱৰ্তিতা পৰিষ্কাৰ পৰিচ্ছন্নতা বা উৎসৰ্গীকৃত মন বা নিৰপেক্ষতা মৰমীয়াল গুণ আদিও গঢ় দিয়াত বিশেষভাৱে সহায় কৰে যাৰ জৰিয়তে বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলে ছাত্ৰ ছাত্ৰীসকলৰ মনোবৈজ্ঞানিক চিন্তাধাৰাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে পাব পৰা অসাৱধানতাৰ পৰা ৰক্ষা কৰিবলৈ সক্ষম হয় বৃত্তিগত প্ৰশিক্ষণে কেনেদৰে শিক্ষক শিক্ষয়িত্ৰীসকলক সহায় কৰে বা শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে বৃত্তিগত প্ৰশিক্ষণ কিয় প্ৰয়োজনীয় এই ক্ষেত্ৰত আমি কিছু কথাৰ উমান পোৱা যায় প্ৰথম কথা বৃত্তিগত প্ৰশিক্ষণে ছাত্ৰ ছাত্ৰীক ভালদৰে বুজি উঠাত শিক্ষকজনক সহায় কৰে এজন শিক্ষক যদি বৃত্তিগত প্ৰশিক্ষণৰ দ্বাৰা প্ৰশিক্ষিত সেই শিক্ষকজনে ছাত্ৰ ছাত্ৰীৰ মনোবৈজ্ঞানিক আচাৰ আচৰণ খুব সোনকালে ধৰা পেলাবলৈ সক্ষম হয় যাৰ জৰিয়তে সম্ভাৱনীয়তাপূৰ্ণ কিছু বিপদৰ পৰা ছাত্ৰ ছাত্ৰীসকলক ৰেহাই দিয়াৰ উপৰিও শ্ৰেণীকোঠা এটি পৰিশৃংখলিত ৰূপত ধৰি ৰখাৰ উপৰিও তেওঁ দিব লগা বিধৰ শিক্ষাদান খুব সহজত দিব পাৰে বৃত্তিগত প্ৰশিক্ষণে শিক্ষকৰ আত্মবিশ্বাস বৃদ্ধি কৰে আত্মবিশ্বাস শিক্ষকতাৰ ক্ষেত্ৰত খুবেই গুৰুত্বপূৰ্ণ কিন্তু সেই আত্মবিশ্বাস কেৱল বৃত্তিগত প্ৰশিক্ষণে দিবলৈ সক্ষম হয় শিক্ষাদান কৌশলত পটু হ'বলৈ বৃত্তিগত প্ৰশিক্ষণ প্ৰয়োজনীয় শিক্ষাদান কৌশল কিছু নতুন নতুন পদ্ধতি শ্ৰেণীকোঠাত ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত কেৱল এজন বৃত্তিগত প্ৰশিক্ষণৰ দ্বাৰা প্ৰশিক্ষিত শিক্ষকেহে দিবলৈ সক্ষম হয় শিক্ষাদানৰ পদ্ধতি বুজিবৰ বাবে বৃত্তিগত প্ৰশিক্ষণৰ প্ৰয়োজনীয় পদ্ধতি বুলি ক'লে প্ৰধানতঃ কিছু কাম পাঠ্যপুথিৰ লগত সংগতি ৰাখি শিক্ষকে নিজেই কৰি দেখুৱাব পাৰে একেলগে ছাত্ৰ ছাত্ৰীৰ লগত লগ লাগি কৰিব পাৰে বা
হে একাখিনি কাম এটা সময় ছাত্রছাত্রী সকলে নিজে কৰিব কাৰণে পাকপটু হৈ উঠে গতিকে বৃত্তিগত প্ৰশিক্ষণৰ দ্বাৰা প্ৰশিক্ষিত শিক্ষকহে তেনুকা নতুন নতুন পদ্ধতি গ্ৰহণৰ জৰিয়তে শিক্ষাদানৰ যেটো মাধ্যম বা ছাত্রছাত্রী সকলৰ কাৰণে শিক্ষা গ্ৰহণৰ যেটো মাধ্যম সেই মাধ্যমটো শিক্ষা আদান আৰু প্ৰদানৰ যেটো মাধ্যম সেই মাধ্যমটো খুব সুন্দৰভাৱে সজাই তোলাৰ ক্ষেত্ৰত সক্ষম হয় বৃত্তিগত প্ৰশিক্ষণে শিক্ষকৰ সাংগঠনিক দক্ষতা বৃদ্ধি কৰে এই সাংগঠনিক দক্ষতাৰ ক্ষেত্ৰত আমি ক'ব পাৰোঁ শ্ৰেণীকোঠা সুশৃংখলিতৰ ৰূপত পৰিচালনা কৰা আহিব পৰা বিধৰ কিছুমান বাধা বাধকতা ছাত্ৰছাত্ৰীয়ে সন্মুখীন হোৱাকৈ শ্ৰেণীকোঠা বা শিক্ষা দান বা শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া সুচাৰুৰূপে পৰিচালনা কৰাৰ ক্ষেত্ৰত সাংগঠনিক দক্ষতাই বাৰুকে প্ৰভাৱ পেলায় বা সহায় কৰে গতিকে কেৱল বৃত্তিগত প্ৰশিক্ষণৰ দ্বাৰা এজন শিক্ষকে শ্ৰেণীকোঠা সুচাৰুৰূপে পৰিচালনা কৰিব পাৰে আৰু সেই একে সময়তে আহিব পৰা বাধা বিঘিনি আওকাণ কৰি শিক্ষাদান প্ৰক্ৰিয়াটো আগবঢ়াই নিব পাৰে বৃত্তিগত প্ৰশিক্ষণে গণতান্ত্ৰিক দেশত পাঠদান কৰিবলৈ বিশেষভাৱে সহায় কৰে গণতন্ত্ৰ বুলি ক'লে সাধাৰণতে স্বতন্ত্ৰতাক বুজায় বৃত্তিগত প্ৰশিক্ষণৰ দ্বাৰা প্ৰশিক্ষিত শিক্ষক এজনে সেই স্বতন্ত্ৰতা বা স্বাধীনতাৰ চিন্তাধাৰা বিদ্যালয়ৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ মনত খুব সাধাৰণতে বা খুব সহজভাৱে সুমুৱাই দিব পাৰে যাৰ জৰিয়তে আজিৰ প্ৰজন্ম বা উঠি অহা প্ৰজন্ম দেশৰ নাগৰিক হিচাপে আৰু দেশৰ কাম কাজত বৰঙণি যোগাবলৈ সক্ষম হয় শিক্ষকতা এক বৃত্তি হিচাপে ব্যক্তি আৰু সমাজৰ সৰ্বাংগীন উন্নতিৰ ক্ষেত্ৰত শিক্ষকসকলে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে বাবে শিক্ষকতাক এটা বৃত্তি আৰু শিক্ষকসকলক বৃত্তিজীৱী বুলি কোৱা হয় যদিওবা সমাজত শিক্ষকৰ উপৰিও বা শিক্ষকতা বৃত্তিটোৰ উপৰিও আন আন কেতবোৰ বৃত্তি বা সেই বৃত্তিৰ দ্বাৰা জীৱিকা নিৰ্বাহ কৰা লোক দেখা যায় চিকিৎসক ইঞ্জিনিয়াৰ বা আমি যদি একেবাৰে নিম্ন পৰ্যায়ত চাওঁ জোতা চাফাই কৰা লোক বা চিলাই কৰা লোক কাপোৰ বোৱা শিপিনী এটাইবোৰেও একো একোটা বৃত্তিৰ অন্তৰ্গত বা তেওঁলোকে সেই একেটা বৃত্তিৰ জৰিয়তে জীৱন নিৰ্বাহ কৰি আছে কিন্তু সৰ্বাংগীন উন্নতিৰ ক্ষেত্ৰত শিক্ষকসকলেহে গুৰুত্ব আৰোপ কৰা দেখা যায় কিয়নো আজিৰ প্ৰজন্ম ভৱিষ্যতৰ দিশে গঢ়ি তোলাৰ ক্ষেত্ৰত কেৱল শিক্ষকসকলেহে উৎকৃষ্ট ভূমিকা পালন কৰে বৃত্তি সাধাৰণতে বিশেষ জ্ঞানসম্পন্ন বা উচ্চ জ্ঞান থকা বিষয়ৰ জীৱিকাকে বুজায় এজন বৃত্তিধাৰীয়ে জ্ঞানকোষৰ প্ৰয়োগেৰে এক নিৰ্দিষ্ট ক্ষেত্ৰত মানৱ সেৱাৰ অৰ্থে কৰ্ম সম্পাদন কৰিবলৈ সমৰ্থ হয় কিন্তু শিক্ষকক বিশ্বৰ আটাইতকৈ মহান বৃত্তিধাৰী হিচাপে গণ্য কৰা হয় কাৰণ শিক্ষক হ'ল ব্যক্তিসত্তাৰ সামগ্ৰিক উন্নয়নৰ সূতাস্বৰূপ য'ত ব্যক্তিৰ মন আত্মা শৰীৰ একাত্ম হৈ থাকে গতিকে সেই শিক্ষকসকল হ'ল এটা মহান বৃত্তিধাৰীৰ লোক যিসকলে সমাজৰ সৰ্বতোপ্ৰকাৰৰ উন্নতিৰ ক্ষেত্ৰত একো একোজন সুস্থ নাগৰিক গঢ় দিবলৈ সক্ষম হয় শিক্ষকতা এটা বৃত্তি হিচাপে গ্ৰহণ কৰিবলৈ হ'লে শিক্ষকসকলে প্ৰধানতে কেইটামান নীতি মানি চলাটো খুবেই জৰুৰী সেই নীতিসমূহ হ'ল ছাত্ৰৰ প্ৰতি দায়বদ্ধতা এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ প্ৰতিজন ছাত্ৰ ছাত্ৰীক মৰম আৰু ভালপোৱাৰে আঁকোৱালি লোৱাটো শিক্ষক শিক্ষয়িত্ৰীসকলৰ প্ৰধান নীতি বা কৰ্তব্য মৰমেহে মৰম দিয়ে আমি যদি সেই একেটা কথাই উপলব্ধি কৰিবলৈ চাওঁ তেতিয়াহ'লে এজন শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক যিমান পৰিমাণত ভাল পাবলৈ সক্ষম হয় বা ভাল পাব বিচাৰে ঠিক সেই অনুপাতে প্ৰতিদান হিচাপেও ছাত্ৰ ছাত্ৰীসকলে শিক্ষকসকলক ভাল পোৱা পৰিলক্ষিত হয় এই ক্ষেত্ৰত শিক্ষা দান বা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াটো খুব সহজভাৱে চলাই নিয়াৰ ক্ষেত্ৰত আমি সক্ষম হওঁ শাৰীৰিক মানসিক সামাজিক বৌদ্ধিক আৰু নৈতিক বিকাশৰ বাৰ্তা সম্প্ৰসাৰিত কৰা শিক্ষকসকলে শ্ৰেণীকোঠাৰ ভিতৰত নিজৰ কৰ্তব্যস্বৰূপে কিছুমান শাৰীৰিক জ্ঞান কিছুমান মানসিক জ্ঞান বা মানসিক স্থিৰতাৰ ক্ষেত্ৰত কিছুমান বিশেষ ব্যৱস্থা গ্ৰহণ বা সামাজিক দিশত সমাজৰ প্ৰতি ছাত্ৰ ছাত্ৰীসকলৰ অৱদান কেনেকুৱা বা কেনেকুৱা হোৱা উচিত বা সামাজিক কাম কাজত
ছাত্রছাত্রী হকলে কেনেকে নিজকে নিয়োজিত কৰিবলে পাৰে বা সমাজত সামাজিকীকৰণ কিমান পৰিমাণত আৱশ্যক এই ক্ষেত্ৰত শিক্ষক সকলে ছাত্রছাত্রী হকলক বিশেষ ব্যৱস্থা লোৱাটো নিতান্ত প্ৰয়োজনীয় তাৰোপৰি বৌদ্ধিক আৰু নৈতিক বিকাশৰ ক্ষেত্ৰত বৌদ্ধিক যেটো আধ্যাত্মিক দিশ আধ্যাত্মিক দিশটো এজন মানুহৰ কাৰণে সুস্থ সবল মানুহৰ কাৰণে বিশেষ জৰুৰী হয় আনকি নৈতিক দিশৰ ক্ষেত্ৰত ছাত্রছাত্রীসকলক লব লগা সাৱধানতা বা ডাঙৰক সন্মান কৰা সৰুক মৰম কৰা সমনীয়াক শ্ৰদ্ধা কৰা যেটো কাৰ্যপন্থা সেই একেটাই চিন্তাধাৰা একেটা ভাৱধাৰা ছাত্রছাত্রীসকলৰ মনত কেৱল শিক্ষক শিক্ষয়িত্ৰীসকলেহে সুমুৱাই দিব পাৰে গতিকে শাৰীৰিক মানসিক সামাজিক বৌদ্ধিক আৰু নৈতিক বিকাশৰ ক্ষেত্ৰত শিক্ষক শিক্ষয়িত্ৰীসকলে ছাত্রছাত্রীৰ ওপৰত এটি বিশেষ প্ৰভাৱ বিস্তাৰিত কৰা দেখা যায় শিশু স্কুলীয়া জীৱনত তাৰ মূল্য মানৱীয় মৰ্যাদাক সন্মান জনোৱা এজন শিশুৰ স্কুলীয়া জীৱনত তাৰ যিটো মূল মানৱীয় মৰ্যাদাক সন্মান জনোৱাটো শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে বিশেষ প্ৰয়োজনীয় ভাৰতীয় সংবিধানৰ মূল্যবোধ বা এই মূল্যবোধৰ প্ৰতি সংগতি ৰাখি পাঠ্যক্ৰম প্ৰৱৰ্তন কৰাটো শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে বিশেষকৈ বৃত্তিগত প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষক শিক্ষয়িত্ৰীৰ কাৰণে বিশেষ গুৰুত্বপূৰ্ণ বা খুবেই জৰুৰী অভিভাৱক সম্প্ৰদায় গোট আৰু সমাজৰ প্ৰতিও কিছুমান দায়বদ্ধতা শিক্ষক শিক্ষয়িত্ৰীসকলৰ থকাটো উচিত এই ধৰক ছাত্ৰছাত্ৰীৰ সৰ্বাংগীন বিকাশৰ বাবে অভিভাৱকৰ সৈতে এক বিশ্বাসযোগ্য সম্বন্ধ স্থাপন কৰা যদি কোনোবাটো পৰ্যায়ত ছাত্ৰছাত্ৰীসকলে বিশেষভাৱে ৰৈ গৈছে বা কিবা বিশেষ সমস্যাৰ সন্মুখীন হৈছে এই ক্ষেত্ৰত অভিভাৱকৰ লগত এটি সম্ভাৱ্যপূৰ্ণ ব্যৱস্থা গ্ৰহণ কৰি শিক্ষক শিক্ষয়িত্ৰীসকলে ছাত্ৰছাত্ৰীৰ সৰ্বাংগীন বিকাশৰ দিশত উন্নতিৰ দিশত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব পাৰে শিশু বা অভিভাৱকৰ প্ৰতি অৱজ্ঞাসূচক বা অপমানসূচক কথা কোৱাৰ পৰা বিৰত থকা এজন শিশু যদি কিবা কথাত শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে বেয়া বা গ্ৰহণ কৰিব পৰা বিধৰ নহয় কিন্তু এই ক্ষেত্ৰত শিক্ষক শিক্ষয়িত্ৰীসকলে এটি সহমৰ্মিতা ভাৱ প্ৰকাশ কৰি সেই বিশেষ ছাত্ৰছাত্ৰীসকলক বা সেই ছাত্ৰছাত্ৰীৰ অভিভাৱকক কোনো কটু মন্তব্য বা কটু কথা নুশুনাই এটি ধনাত্মক দিশেৰে সেই একেটা সমস্যা সমাধানৰ ক্ষেত্ৰত বিশেষভাৱে অৰিহণা বা বিশেষভাৱে গুৰুত্ব আৰোপ কৰিব লাগে ভাৰতবৰ্ষৰ বাৰেৰহণীয়া সংস্কৃতিৰ প্ৰতি সন্মান প্ৰদৰ্শন আৰু এইবোৰত অংশগ্ৰহণৰ যোগেদি বিভিন্ন জাতি ধৰ্ম সম্প্ৰদায়ৰ মাজত মিলা প্ৰীতি বঢ়োৱা আৰু কোনো শত্ৰুতাৰ পৰা বাৰণ কৰা আমি প্ৰত্যেকে জানো ভাৰতবৰ্ষ এখন ভাষা ধৰ্ম বৰ্ণ জাতি বৰ্ণ বা ৰং ঠিক সেই আটাইবোৰৰ পৰা ভিন্ন যদিও এক কথাত অভিন্ন আমি আটাইবোৰ মানুহ শান্তি সম্প্ৰীতিৰ এই একেখন ভাৰতবৰ্ষতে বসবাস কৰোঁ গতিকে এজন শিক্ষক তেওঁ যিকোনো জাতি বা যিকোনো বৰ্ণ বা যিকোনো ধৰ্ম বা যিকোনো ভাষিক যিয়েই নহওক কিয় ভাৰতবৰ্ষত থকা প্ৰতিটো ধৰ্ম জাতি বা প্ৰতিটো বৰ্ণৰ মানুহকে সমান চকুৰে চোৱাটো নিতান্তই প্ৰয়োজনীয় আনফালে বৃত্তি আৰু সহকৰ্মীৰ প্ৰতি কিছুমান দায়বদ্ধতা থাকে প্ৰথম কথাত আমি ক'ব পাৰোঁ অবিৰত বৃত্তিগত বিকাশৰ বাবে অহোপুৰুষাৰ্থ কৰা এজন ব্যক্তি বা এজন শিক্ষক যিমানেই বৃত্তিগত প্ৰশিক্ষণৰ দ্বাৰা প্ৰশিক্ষণপ্ৰাপ্ত নহওক কিয় কিন্তু সমাজৰ বিজ্ঞানৰ প্ৰযুক্তিবিদ্যাৰ লগত নিজকে সমাযোজিত কৰিবলৈ হ'লে বা সঠিক দিশত আগবঢ়াই নিবলৈ হ'লে এটি অবিৰত বৃত্তিগত বিকাশৰ বাবে তেওঁ সদায় প্ৰস্তুত থকাটো নিতান্তই আৱশ্যক কৰ্তব্য উন্মুখ সহযোগিতাৰ দ্বাৰা সহকৰ্মী আৰু অন্যান্য হিতাধিকাৰীৰ মাজত সৌহাৰ্দ্যপূৰ্ণ সম্পৰ্ক ৰক্ষা কৰা তেওঁৰ কাম কাজৰ চাৰিওসীমাৰ ভিতৰত নিয়োজিত থকা প্ৰতিজন সহকৰ্মীৰ লগত এটি সৌহাৰ্দ্যপূৰ্ণ বা ভাল মনোভাৱৰ সম্বন্ধ স্থাপন কৰি ৰখাটো এজন বৃত্তিগত প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষকৰ নিতান্তই প্ৰয়োজনীয় নিজৰ বৃত্তিক লৈ গৌৰৱান্বিত কৰা আৰু আনৰ বৃত্তিক সন্মান জনোৱা এজন ব্যক্তিগত প্ৰশিক্ষণৰ উৎকৃষ্ট গুণ বা গুণ হোৱাটো আৱশ্যক ঊৰ্ধ্বতম কৰ্তৃপক্ষ সহকৰ্মী আদিৰ প্ৰতি কোনো ভিত্তিহীন অভিযোগক প্ৰশ্ৰয় দিয়াৰ পৰা বিৰত থকা তেওঁৰ নিজৰ কাৰ্যকালৰ ভিতৰত যিকোনো ঊৰ্ধ্বতম বা যিকোনো নিম্ন মানৰ সহকৰ্মীক কোনো ভিত্তি নোহোৱাকৈ বা কোনো বিচাৰ বিবেচনা নোহোৱাকৈ
এটি অভিযোগ দাখিল কৰা বা সেই অভিযোগৰ জৰিয়তে বিপদত পেলোৱাটো এজন ব্যক্তিগত প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষকৰ উচিত কাম হ'ব নোৱাৰে। তাৰোপৰি শিক্ষকতা স্বকীয় আৰু দায়বদ্ধতাৰ দিশেৰে কিছুমান কথা আমি উনুকিয়াব পাৰোঁ। শিক্ষকতা বৃত্তিয়ে শিক্ষকসকলক আদৰ্শবাদী চিন্তাধাৰা আৰু কিছুমান নীতি নিয়ম অনুসৰণ কৰাটো আশা কৰে। শিক্ষকতা বৃত্তিৰ স্বকীয়তাৰ বিষয়ে বিশ্লেষণ কৰিলে আমি দেখা পাওঁ যে সাম্প্ৰতিক প্ৰশাসনীয় ব্যৱস্থাত স্কুলীয়া শিক্ষাৰ লক্ষ্য বিষয়সূচীৰ গঠন বা সংশোধন পৰীক্ষা পদ্ধতি আদিৰ ক্ষেত্ৰত শিক্ষকসকলৰ ভূমিকা কিছু পৰিমাণে সীমিত। তথাপিও এজন শিক্ষকে বিদ্যালয়ত অনেক স্বাধীনতা শ্ৰেণীকোঠাৰ ভিতৰত লাভ কৰাটো এক উল্লেখযোগ্য বিষয়। এই কথাত আমি ক'ব পাৰোঁ বিদ্যালয়ৰ শ্ৰেণীকোঠাৰ ভিতৰত এজন শিক্ষকে শিক্ষাদান বা শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াটো সহজ কৰাৰ উদ্দেশ্যে যিকোনো ধৰণৰ কাৰ্যপন্থা বা পদ্ধতি অৱলম্বন কৰিব পাৰে। এই ক্ষেত্ৰত শিক্ষকজন শ্ৰেণীকোঠাৰ ভিতৰত খুবেই স্বাধীন। আনহাতে এজন শিক্ষকৰ কিছুমান দায়বদ্ধতাও থাকে। সাধাৰণ কথাত দায়বদ্ধতাৰ অৰ্থ হ'ল আপুনি আপোনাৰ ব্যৱহাৰ কৰ্তব্য সম্পাদনৰ ক্ষেত্ৰত জবাবদিহি। ই দৰাচলতে শিক্ষকতা বৃত্তিৰ প্ৰতি এক নিষ্ঠা, ছাত্ৰ ছাত্ৰীসকলক জ্ঞান আৰু কৌশল বিলাই দিয়াৰ প্ৰতিশ্ৰুতিবদ্ধতা। দায়বদ্ধতাই নৈতিক দায়িত্বক সূচায়। গতিকে দায়বদ্ধতা বুলি ক'লে সাধাৰণ অৰ্থত কিছুমান ব্যৱহাৰ যিবোৰ সকলোৰে বাবে গ্ৰহণযোগ্য আৰু যিটো কাৰ্যত এজন শিক্ষক বা শিক্ষয়িত্ৰীক নিয়োজিত কৰা হৈছে সেই কাৰ্যটো সঠিক সময়ৰ ভিতৰত সুচাৰুৰূপে পৰিচালিত কৰি শেষ কৰাটো এজন শিক্ষক বা শিক্ষয়িত্ৰীৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ। আপুনি আপোনাৰ কৰ্মৰ বা সম্প্ৰদায় আৰু সমাজৰ প্ৰতিও দায়বদ্ধ। শিশুসকলৰ সৰ্বাংগীন বিকাশৰ বাবে সমাজে তেওঁলোকৰ শিশুসকলক আপোনালোকৰ হাতত অৰ্পণ কৰে। গতিকে সেই শিশুসকলৰ কোনো বিপদ বিঘিনি নোহোৱাকৈ ভৱিষ্যতৰ দিশে ভৱিষ্যতৰ সুনাগৰিক হিচাপে গঢ় দিয়াৰ ক্ষেত্ৰত সমাজৰ কাৰণে শিক্ষক শিক্ষয়িত্ৰীসকল আপোনালোক দায়বদ্ধ। সকলোৰে ঊৰ্ধত হ'ল শিক্ষকজনৰ নিজৰ প্ৰতি থকা দায়বদ্ধতা। নিজ কৰ্তব্য সঠিকভাৱে সম্পাদন তথা নিজৰ সক্ষমতাৰ ভিত্তিত এই দায়বদ্ধতাৰ ৰূপায়ণ কৰিব লাগে। কোনো বহিঃশক্তিৰ প্ৰভাৱ নোহোৱাকৈ আত্ম উপলব্ধিৰে এই দায়বদ্ধতা স্বীকাৰ কৰাটো শিক্ষকৰ বাবে স্ব-উপাৰ্জিত গুণ। এই অনুভৱ নৈতিক, সামাজিক আৰু আৱাগিকভাৱে নিজৰ বৃত্তিটোৰ লগত অংগাংগীভাৱে জড়িত হৈ থাকে। এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ শিক্ষক এজন তেওঁৰ দায়বদ্ধতা সমাজৰ দিশে আৰু নিজৰ কাৰণে আৰু প্ৰতিটো সময়তে সৰ্বাংগীন উন্নতিৰ দিশে বিশেষভাৱে জড়িত হৈ থাকে। গতিকে শিক্ষকতাৰ যিটো বৃত্তি, এই বৃত্তিটো এটি সহজ, সৰল আৰু নিকা বৃত্তি হিচাপে গ্ৰহণ কৰাটো প্ৰতিজন শিক্ষকৰেই কৰ্তব্য। এই ক্ষেত্ৰত বৃত্তিগত প্ৰশিক্ষণে বিশেষভাৱে সহায় কৰে। ধন্যবাদ। ইয়াৰ পিছত আমি আকৌ এই একেটি বিষয়ৰ ওপৰত পুংখানুপুংখ আলোচনা আগবঢ়াম। ধন্যবাদ।